হেল্ল' ফ্ৰেণ্ডছ ৱেলকম টু চাউজী ষ্টডি ইউটুব চেনেল ত' ফ্ৰেণ্ডছ আজি আমি থাউজেণ্ড জিকে চিৰিজৰ দুই নম্বৰ ক্লাছ টি ডিছকচন কৰিব যি আমি আজি শয় টি কচিন ডিছকচন কৰিব তো দেখু ফ্ৰেণ্ডছ আপোনাক ৱান লিনৰৰ ফৰ্মট্ৰে দেউতা বহুত পিলা সপোৰ্ট কৰি ফাষ্ট ভিডিঅ'কুচন যে ছাৰ এই ফৰ্মিড বনাটো কাৰণ জিকে হ'ল গোটেই পাহাৰ ভৰি তুক সেই পাহাৰটাক আমি কমপ্লিট কৰিবলৈ আমি যদি ৱান লিনৰ ফৰ্মা ত'লে আমি কমপ্লিট কৰি পাৰিবা নাই মেক্সিমাম যা আ এছ এছ জি ও ত্ৰিপলি ও এসএস হো তো যেতে সারা একজাম আপনার কন্টাক্ট হচ্ছে তো সেটা যে প্রিভস ইয় যে কোশ্চিন গুড়ি হচ্ছে তো সেই কোশ্চিনগুড়ি আমি ওয়ান লিনিয়র ফর্ম্যাট্রে দেছ তো যা বি কোশ্চিনে আপনি ডিসকসন করি সবুতক পুরো এবং একজাম রেভাট কন্টেট আমি ডিসকসনার তো এইটা করি মুখ্য উদ্দেশ্য হল অল্প সময় আমি অধিক প্রশ্ন ডিসকশন করে তো চলুন ডে নজির ক্লাসটি কু স্টার্ট করা

তো শহে দুই নম্বর না ডেফিসিয়েন অফ হইচ অফ দ ফলইং কজ নন ক্লটিং অফ ব্লড তো ব্লড ক্লট হওয়াপর কেউ ভিটামিন আমি সাহায্য করে না ভিটামিন কে আমা করে তাপরে নেশ্চিন দেখা কম না হু হার গিভেন দ আইডিয়া টু হাভ হাভ এ অফ ইন্ডিয়া তো কি আইডিয়া কি ইন্ডিয়ার গোটে কনস্টিট্যুশন দরকার তো কি এমএন রয় দিয়ে ইম্পর্টান কোশ্চিন মনে রাখুন ভালো রাখা কম না হু আমলোই ইজ আড্রেস আজ দ চেয়ারম্যান অফ রাজ্যসভা তো কি চেয়ারম্যান অফ্যসভা রাজ্যসভার চেয়ারম্যান কি সি পচারা তো কি ভাইস প্রেসিডেট হচ্ছে রাজ্যসভার চেয়ারম্যান তো আপনার এক্জামে আসে না এজ বি বেড়ে বেড়ে ভাইস প্রেসেঁট মিনিমম এজ কে দরকার না পঁয়ত্রিশ বর্ষ হওয়ার দরকার এইটা মনে রাখুন সে প্রেসিডেট হয়ে থাকুন ভাইস প্রেসেঁট হয়ে থাকে দরকার কে না বর্ষ তাপরে দেখ কোশ্চিন

জালিয়না বাগৰে বিশাল জনসম হৈছিল সেইটানি যি তেৰ এপ্ৰিল উৈশশ ঊনৈছৰ যি হৈছিল জালিয়ানগ হত্যকাণ্ড হৈছিল নেক্সট কুৱচিন দেখিব নেক্সট কেশচিন ফ্ৰম হুইজ কণ্ট্ৰি প্ৰসেছ অফ ইমপিচমেণ্ট অফ প্ৰেচিডেণ্ট ইন ইণ্ডিয়া টেকেন ত আমাৰ যি ইমপিচমেণ্ট অফ প্ৰেচেণ্ট যি ৰ কেও কনষ্টিটিউচন বা কেও কণ্ট্ৰি আছে বুলি পচাৰিলা ইয়াৰ ৰট আনচৰ টি ক'ব নু এছৰু আছিল

পব্লিক প্রাইভেট সেক্টর তারপরে শহে দশটা কখন না ইন্ডিয়া চাইনা সাইন্ড

ଗୁଜୁରାତି ଆଉ ପିପରମାନେ କ'ଣ ନା ଆମର ଗୋଲମର୍ଚ୍ଚ ତ କେଉଁ କେଉଁ ରାଜ୍ୟରେ ସବୁଠାରୁ ଅଧିକ ପରିମାଣରେ ଗୁଜୁରାତି ଏବଂ ଗୋଲମର୍ଚ୍ଚ ପ୍ରଡ଼କ୍ସନ୍ ହୋଇଥାଏ ତ ଏହାର ରାଇଟ୍ ଆନ୍ସରଟି ହେବ କ'ଣ ନା କେରଳ ତାପରେ ଆପଣମାନେ ଜାଣିଛେ କେରଳ ହେଉଛି ସାକ୍ଷରତା ହାରରେ ସବୁଠାରୁ ନମ୍ବର ୱାନରେ ଅଛି ଭାରତରେ ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କ୍ୱଶ୍ଚନ ଦେଖିବା

ସର୍ଚ୍ଚ କରି ସେ ଗ୍ରୁପ୍ରେ ଜଏନ୍ ହେଇଯାଆନ୍ତୁ ସେଇ ଗ୍ରୁପ୍ରେ ହିଁ ଆପଣଙ୍କୁ ପିଡିଏଫ ତ କ୍ଲାସ୍ ୱାନ୍ ର ପିଡିଏଫ୍ ପ୍ରୋଭାଇଡ୍ କରିଥିଲି ତ ଏଇଟା ମଧ୍ୟ ଏଇ ପି ଡିଏଫ୍ଟା ମଧ୍ୟ ପ୍ରୋଭାଇଡ଼ କରିଥିଲି ଯେ ପି ଡିଏଫରେ ଆପଣଙ୍କୁ ପ୍ରାୟ ଏକ ରୁ ଦୁଇଶହ ପର୍ଯ୍ୟନ୍ତ ସବୁ ତାଙ୍କ କୋଶ୍ଚିନ୍ ରହିବ ଆଭେଲେବୁଲ୍ ରହିବ ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବାକୁ

যেটা কি আমার ম্যালারিয়া ব্যবহার করে থাকে ইফেকটিভ তো আমার কেউ তেয়ারি হয়ে থাকে না সেইটা আমার বাহার কপ সিঙ্কো তো সিঙ্কো গছর বকলু টিয়ারি করা কোণ না হাট ইজ দ হাট ইজ আইস তো ড্রাই আইস কেউটা সে পচারা তো ড্রাই আইস হচ্ছে না সোডম কার্বন ডাইঅক্সাইড সরি সলিড কার্বন ডাইঅ অক্সাইড ড্রাই আইসটা হচ্ছে কোণ না সলিড কার্বন ডাইঅক্সাইড না দে

তো কনসিটিট্যুশন অফ ইন্ডিয়া কনসিটিট্যুশন অফ ইন্ডিয়া গার্ডিয়ান হচ্ছে কি না সুপ্রিম কোর্ট অফ ইন্ডিয়া হচ্ছে অফ ইন্ডিয়া গার্ডিয়ান তো চালু নাকি নসট কোশ্চিন কলোই কাইন্ড অফ এনারি স্টোর্ড ইন এ ড্রাইল ড্রাই

সোডম বেকিং সোডম বাই কার্বোনেট হল এনএএচ সিও থ্রি তো কনফুজন হু বেকিং দেওয়া মানে বি রু আপন মানে মারিদে সোডিয়ম বাইকার্বোনেট বি সেইটা কে সেই থেকে আপনার মানে কনফিউজন হবেনাই এটার যে বিটা দেখি আপনার মারিকে আসবে তাপরে নস্ট কোয়েশন দেওয়া কোণ না ইন হুইচ ইউর দিল্লি বিকম দ ক্যাপিটাল অফ ইন্ডিয়া তো কেউ মশে দিল্লি ভারতের রাজধানী হয়েছিল না উনিশশো এগারো মশে তো দেখুন ফ্রেন্ডস আপনার এতে জিকে বেশি

ह्वज मेटेल इज यूज फर अ जेनेसन अफ़ न्यूक्अर पावर तो न्यूक्लीयर पावर जेनेसन आम क्यों मेटेल यूज कर यूरानियम यूज कर सैती नंबर दे ह्विज प्लानेट इज अल्सो ह्विज प्लानेट इज नोन आज आर्थ ट्विन तो आर्थरो पृथ्वी जहाँ कौ प्लानेट को शुक्र प्रभु থাও তাপরে শহে একত্রিশটা ধর না হুইজ গ্লান্ড ইজ বোথ একজোকাইন আন্ড এন্ডোকাইনি তো তো গ্লান্ড গ্লাডটা হচ্ছে বোথ এক্জোকাইন আউ এন্ডোক্লাইন না পাঞ্ক্রিয় গ্লান্ড তাপরে নেক্সট হচ্ছে হুইজ সয়েল ইজ বেস্ট সুইটেড ফর কটন তো কটনপ্রাইও সয়েলটা বেস্ট না কটন আমার ব্লাক সয়েল বেস্ট আপনারা মানে তো ত্লাক সয়েল্র অন্য না হচ্ছে রেগুর সয়েল এই দুইটার জিনিস মনে রাখুন ব্লাক সয়েল এবং রেগুর সয়েল দিইটা মনে রাখুন ব্লাক সয়েল্র অন্য না হচ্ছে রেগুর সয়েল তালু নেক্সট কোচ্চন দেখিব ফ্ৰেণ্ডছ নেক্সট কুৱেশনো যিয়কু যামৰ পেড গ্ৰুপৰে জইন হৈ ভিডিঅ'টি স্কিপ কৰি দিয়া য' মানে জইন হৈ নাথাকে তোমাক কৈছে যি মানে জইন নাই আমাৰ পেড টেলিগ্ৰাম গ্ৰুপে জলদিহি জইন কৰোঁ তেড টেলিগ্ৰাম গ্ৰুপে আপোনাক এভ্ৰিডে পচাছিট লাখে এম চিকু মিকেৰ দৃষ্টি ওড়ৰ দৃষ্টি ইংলিছ দশ ট কম্পুটৰ দৃষ্টি মাথ্ৰ দছ পচাছি লাখে এম চিকু মিলি তাহে আপোনাক পোন্ধৰটুলেথ মোক টেষ্ট প্ৰভাইড কৰা যাব তাহে আপোনাক

পালন কৰা নেক্সট কোচ্চন দেখা নেক্সট কুৱেশন দিল ক' না হু আজ দ ফাৰষ্ট চেয়াৰমেন অফ প্লানিং কমিছন ত্লানিং কমিশনৰ প্ৰথম চেয়াৰমেন হ'ব কি জৱৰলাল নেহৰু তাৰপৰা নেক্সট কোৱশ্চন দে ক' আজ দ ফাৰষ্ট ৱমেন টু স্কেল মাউণ্ট এভৰেষ্ট মাউণ্ট এভৰেষ্ট প্ৰথম মই কি চিছিলে ন বচেন্দ্ৰি ভাল ভাৱে মনে ৰখু তাৰপৰা নেক্সট কোৱেশন দেখিবা নেক্সট কোৱশ্চন দিয়ে ক' নু আপইণ্ট দ চেয়াৰমেন অফ ইউপিচি তুপিএছৰ চেয়াৰমেন কোনো কি আপইণ্ট কৰি থাকে ন প্ৰেছিডেণ্ট আপইণ্ট কৰি থাকে তাৰপৰা নেক্সট হ'ব হু হু পায়ন খিলাপত মুভমেণ্ট তিলাপত মুভমেণ্ট কি আৰম্ভ কৰিলে তই হ'ল আমাৰ ক' বা গাইনর মানে কিার্ট করে খিলাপত মুভমেন্ট কি অল্লি ব্রদর স্টার্ট করলে তো যে অল্ল ব্রদর রহলে দুই জন কি জনক না হচ্ছে না মৌলা না মহম্মদ অল্লি আন হচ্ছে মৌলা না সৌকত অল্লি তো দুই ভাই স্টার্ট করে যেটা কি অল্ল ব্রদর পরিচিত তাপরে নেক্সট কোশ্চিন না ফার্স্ট জেনে ইলেকশন ওয়ে হেলড ইন হুইচি তো প্রথম জেনে ইলেকশন কবে হয়েছিল না উনিশশো একান মচাৰে হৈছিল ফ্ৰেণ্ডছ আ গোটেই খুচি খবৰ ৰৈ আছে আপোনাৰ আমি যেতিয়া জিকে আমি ডিছকচন কৰোঁ ওৱান লিনৰৰ ফৰ্মে তো সেইমি আমি গোটেই ফ'ৰ হণ্ড্ৰেডৰ গোটেই আমি ক'ত ডিছকচন কৰিব না গোটেই কৰেণ্ট আফেয়াৰ ডিছকন কৰিব এমি ৱান লিনৰ ফৰ্মে প্ৰতী ক্লাছ আপোনাক পচাশ টি লাখে কৰেণ্ট আফেয়াৰ ৰ তো এমি আমি কেতোটি ক্লাছ লাগিব আমাক না আঠটি ক্লাছ লাগিব ত এই আঠটি ক্লাছ আমি

কে' আনিমল তাৰ চম দ্বাৰা শ্বাসক্ৰিয়া কৰি থাকে ফ্ৰক মানে বেংগ আমাৰ চৰম দ্বাৰা শ্বাসক্ৰিয়া কৰি হুইজ এলিমেণ্ট ইজ দ হাইয়েষ্ট কণ্ডক অফ ইলেক্ট্ৰিচিট কেও এলিমেণ্ট হ'বষ্ট কণ্ডক অফ ইলেটৰ নেক্সট দিলে ক' ন নোন আজ ফাদৰ অফ ইণ্ডিয়ান কনষ্টিটিউচন ত ফাদৰ অফ ইণ্ডিয়ান কনষ্টিটিউচন আমি কাও কৰি থওঁ ন বি আৰ আম্বেদকৰ থওঁ নেক্সট কোৱেশ দিলে কওঁ নু ফিক্সেজ দ পবৰ্টি লাইন তবৰ্টি লাইন কোন কি ফিক্স কৰি থাকে ন ইয়াৰ ৰট আনচৰ টি হ'ব নীতি আয়োগ তারপরে আপনার মানে নীতি আয়োগের ফুল ফর্ম হচ্ছে কোণ না নীতি আয়োগের ফুল ফর্ম হল ন্যাশনাল ফর ট্রান্সফর্মিং ইন্ডিয়া মনে রাখুন নীতি নীতি আয়োগের যে ফুলফর্মা ফর ট্রান্সফর্মিং ইন্ডিয়া তো তাপরে নেক্সট হু রিটন বুক ইন্ডিয়া অফ মাই ড্রিমস ইন্ডিয়া অফ মাই ড্রিমস এখি মহাত্মা গান্ধী লিখি তাপরে নেক্সট কোশন কেউ ওয়ে ইজ আন্নাই মুড়ি লোকেটেড তো মুড়ি আমার কেউঠে অবস্থিত না কেরড়লের অবস্থিত তাপরে নেক্সট কোয়েশ্চিন হচ্ছে ওয়ার্ল্ডস লার্জেস্ট ডেজর্ট সাহারা সরি ওয়ার্ল্ডস লার্জেস্ট ডেজর্ট সাহারা আমার সেইটা হচ্ছে সারাটা হচ্ছে কোন না সরি

द लॉ ऑफ हेरिडिटी तो द लॉ ऑफ हेरिडिटी किए देते ना ग्रेगर जोहन मेडेल देते नेक्स्ट क्वेश्चन देखिए ना नेम द पर्सन हु ৱজ অলছো নোন আজবন্ধু তো দেশবন্ধু ৰূপে কিচিত নে চিত্তৰঞ্জন দাস নেক্সট কোৱশ্চন দিলে ক'ত নে গীত গোবিন্দ ইজ ফেমছ ক্ৰিছন অফ ত' গীত গোবিন্দ কি লেখি ন জয়দেৱ লেখিছিলে ত আপোনালোক গোটেই কমেণ্ট ৱাৰ্ক ৰোগে মই বাৰম্বাৰ এই কোৱশ্চনাইছকচন কৰি জয়দেৱ আমাৰ কেও ৰাজাং সময়ৰ ঠাই মানে ওড়িশাৰে কেও ৰাজা শাসন সময়ত জয়দেৱ টে তো ইনচৰটি মতে কমেণ্ট আপোনাৰ মানে কোনটো তাৰপৰা নেক্সট কোৱশ্চন কয়

ଲିଷ୍ଟ ଆପଣ ଏକ୍ଜାମରେ ବେଳେବେଳେ କୋଶ୍ଚିନ୍ ଆସିକି ଆମର କେତେଟା ଲିଷ୍ଟ ଅଛି ତ ଆମର ତିନିଟା ଲିଷ୍ଟ ଅଛି ଗୋଟେ ହେଲା ୟୁନିଅନ୍ ଲିଷ୍ଟ ଷ୍ଟେଟ୍ ଲିଷ୍ଟ ଆଉ କଙ୍କରାଣୀ ଲିଷ୍ଟ ତ ପଞ୍ଚାୟତିରାଜ ସିଷ୍ଟମ୍ ଆମର କାହା ଅଣ୍ଡରେ ଆସୁଛି ନା ଷ୍ଟେଟ୍ ଲିଷ୍ଟ ଅଣ୍ଡରେ ଆସୁଛି ତାପରେ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ତ ଫ୍ରେଣ୍ଡ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଲା କ'ଣ ନା ହର୍ଷ ଚରିତ୍ କାଦମ୍ବର

तापर नेक्स्ट क्वेश्चन कौन ह्विच सिटी इज कल्ड द लैंड ऑफ मिडनाइट सन तो लैंड ऑफ मिडनाइट नाइट सन हो तापर नेक्स्ट देखा कल ना द लैंड ऑफ कंगारू इज कॉल्ड तो लैंड ऑफ कंगारू है ऑस्ट्रेलिया তাপরে নেক্সট কোশ্চিন দিচ্ছি শহে ছয় নটা কাল না দঙ্গেষ্ট ডে ইজ জুন্ু একুশ কু আমি লঙ্গেষ্ট ডে রূপে পান করে নেক্সট কোশ্চিন দ্রোণাচার্য আওয়ার্ড আর্ গিভেন টু দ ত্রোণাচার্য আওয়ার্ড আমার যে রহলা তো দ্রোণাচার্য আওয়ার্ড আমার কাহুকে দিয়া যায় না কোচ মানুষ দিয়া যায় মানে স্পোর্টস ফিল্ড স্পৰ্টছৰে যি পিলা মানে ভাল কৰোঁ তো তোচ মানুহ দিয়া যায় দ্ৰোণাচাৰ্য আৱাৰ্ড বেষ্ট কোচ হিচাপে তাৰপৰা নেক্সট কোৱশ্চন দিলে ক' না অৰ্জুন আৱাৰ্ড ইজ গিভেন টু দ ফিল্ড অফ ত অৰ্জুন আৱাৰ্ড আমাৰ কেও ফিল্ডৰে দিয়া যায় মানে স্পৰ্টছৰে দিয়া যায় অৰ্জুন আৱাৰ্ড নেক্সট দিলে ক'ত নজেষ্ট চিভিলি আৱাৰ্ড ইন ইণ্ডিয়া এই ভাৰতৰ হাইষ্ট চিভিলি আৱাৰ্ড হ'ল ক'ৰ ভাৰতৰত তাৰপৰা নেক্সট দিলে ক'ত না জ্ঞানপীঠ আৱাৰ্ড ইজেন ইন দ ফিল্ড অফ দ জ্ঞানপীঠ আৱাৰ্ড আপোনাৰ জানি থাকে আমাৰ লিটাৰেচৰৰে দিয়া যায় নেক্সট কোৱশ্চন দিলে কোন দাদা চাহেব ফাাল্কা অৱাৰ্ড যি ৰ দাদা চাহব ফা আৱাৰ্ড আমাৰ কেও ফিল্ডৰে দিয়া যায় চিনেমা ক্ষেত্ৰত দিয়া যায় নেক্সট কোৱশ্চন হু ৱাজ দ ফাউণ্ডৰ অফ চিক্ ৰিজন ত চিখ ৰিলিজনৰ ফাউণ্ডৰ হ'লে কি নে গুৰু নানক নেক্সট কোৱশ্চি ফাট ইজ দৰেচিঅ' অফ দ ব্ৰেথ অফ দ ইণ্ডিয়ান ন্যসনাল ফ্লগ তো ইণ্ডিয়ান ন্যসনাল ফ্লাগ্ৰ লে আউ ব্ৰেথ কেতে বুলি সেই পচাৰিলে তণ্ডিয়ান ন্যসনাল ফ্লগৰ লেন্থ আ থ্ৰী ইজ টু টু নেক্সট কুৱেশন দিলে ক' নিচ ইজ দফ লোকা গভৰ্ণমেণ্ট ত' লোকা গভৰ্ণমেণ্টৰ ল'য়েষ্ট ইউনিট হ'ল গ্ৰাম পঞ্চায়ত

ভারতনাট্যম তাপরে রাখা কথক তাপরে রাখা কথকলি নেক্স রা কুচুপুড়ি মণিপুরী মোহিননাট্যম সত্রিয়া ওড়শি এবং আমার রাখা কোম্পান ছৌ তো এমতি আমার নীতি রা আমার ক্লাশিকা ড্যান্স তাপরে দেখা নেক্স কোশ্চিন গোল গম্বুজ ইজার গোল গম্বুজ আমার কেউটার অবস্থিত না বিজাপুরে অবস্থিত নেক্স কোশ্চিন কেছি হু ইনভেন্টেড লগার দিমি টেবলস তো লগার দিম টেবলস কি ইনভেন্টেড করে কি আবিষ্কার করে না জন নাপোর নাইটোর

অবস্থিত নেক্সট কোশ্চিন দাঁড়া কোন না হাউ মেনি ফণ্ডামেটাল রাইটস আর মেনশন ইন দ ইন্ডিয়ান কনস্টিটিউশন তো দেখুন ফ্রেঞ্ডস আমার ইন্ডিয়ান কনস্টিট্যুসন রে সাতটা ফ্ডামেটাল রাইট থিলা কিন্তু গটে ফ্ন্ডামেটাল কটা যাই বর্তমানে কতটি ফ্ডামেঁটাল রাইটস না ছটি ফ্ডামেটাল রাইটস তো যে সাত নম্বর যে আমার যে ফোনামেটাল রাইটটা কটা সেইটা কোণ না রাইট টু

ফ্ৰিডম অফ ৰিজন তাৰপৰা হ'ব আমাৰ কোনট টু প্ৰপৰ্টি কটা হৈ যায় এমি আপোনাৰ ছটি ৰ আপোনাৰ

तापर नेक्स्ट क्वेश्चन व्हाट इज द मिनिमम एज रिक्वायर्ड टू बिकम ए वाइस प्रेसिडेंट ऑफ इंडिया तो वाइस प्रेसिडेंट ऑफ इंडिया हो कि प्रेसिडेंट ऑफ इंडिया हो मिनिमम एज के तो दरकार ना पैंतीस वर्ष दरकार नेक्स्ट क्वेश्चन कौन नीति आयोग बीन ফৰ্মিপ্লেছ হুইচ অফ দ ফলয়িং ইনষ্টিটিউচন ত' আমাৰ যোন নীতি আয়োগ যেতিয়া তিয়াই হ'ল তাৰ বদলি ক'ৰটা প্লানিং কমিছন প্লানিং কমিছন কোন ৰপ্লেছ কৰি এতিয়া ক' না নীতি আয়োগ ত' চলন্তু নেক্সট কোৱশ্চন দেখিবা ন হাউ মেনী টাইপছ অফ ৰিটছ আ ইং ইণ্ডিয়ান কনষ্টিটিউচন ତ ଆମର କେତୋଟି ରିଟ୍ ଅଛି ନା ପାଞ୍ଚଟି ରିଟ୍ ଅଛି ତ ସେ ପାଞ୍ଚଟି ରିଟ୍ କ'ଣ କ'ଣ ନା ପ୍ରଥମେ ହେଲା କ'ଣ ନା ହିବିୟସ୍ କରପସ୍ ସେକେଣ୍ଡରେ ଆପଣଙ୍କର ହେଲା କ'ଣ ନା ମାଣ୍ଡାମସ୍ ଥାର୍ଡ଼ରେ ହେଲା କ'ଣ ନା ପ୍ରୋବିସନ୍ ফ'ৰ্থ ৰ আপোনাৰ ষটিঅাৰি তাৰপৰা পাঁচৰে আমাৰ ৰ কু ৱাৰেণ্ট তো এমি আমাৰ কেতো অ পাঁচটি ৰিট অঁ ভাল ভাৱে মনে ৰখা তাৰপৰা নেক্সট কোচন দিলে ক' না হাউ মেনি ফণ্ডামেণ্টা ডিউট আচন ইন ইণ্ডিয়ান কনষ্টিটিউচন তো ইয়ান কনষ্টিটিউচন কেতোট ফণ্ডামেণ্টা ডিউটি মেনচন অঁ এইটাই আপোনাৰ ৰমেণ্ট ৱাৰ্ক এই আপোনাৰ কুৱশ্চি পাৰ ইউ ৰ প্লিজ আপোনাৰ কমেণ্ট কোনো চ্যানেল নুয়া দয়া করে চ্যানেল সবসক্রাইব করুন এবং ভিডিও গোটে লাইক নিশ্চিতভাবে করুন এবং যদি পুজো আপনার সাংবাদিক সহ নিশ্চিতভাবে সেয়ার মধ্য করু তাপরে ন্স কোশ্চিন না ইন ইন্ডিয়ান কনস্টিট্যুশন দ মেথড অফ ইলেকশন অফ প্রেসে হ্যাজবি টেকেন ফ্রম হুইজ কন্ট্রি তো মেথড অফ অফ প্রেসিডেন্ট কেউ কন্ট্রি আসছে না কেউ কনস্টিট্যুশন রাশি তো এইটা আমার আয়ারল্যান্ড কনস্টিট্যুশন রু তো মোৰ আয়াৰলাণ্ড কনষ্টটিউচন আমাৰ ডিপিএছপি মা আছিল ডিছকচন কৰি ডিপিএছপি বিষয়ে তো যি মানে ভিডিঅ'টাই দেখি নে তাই আই বটন লিংকি আপোনাক যাই দেখি পাৰিব তাৰপৰা নেক্সট কোৱেশ দিলে ক' নডমিনিষ্ট্ৰেট দ ওথ অফ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ত' ভাৰতৰ রাষ্ট্রপতি কি শপথ পাঠ করে থাকে না চিফ জষ্টিস অফ ইন্ডিয়া তো চিফ জষ্টিস আমার রাষ্ট্রপতি শপথ পাঠ করাই থাকে নক্স কোয়েশ্চন হুইচ অফ ইন্ডিয়ান কনস্টিট্যুশন হ্যাজ দ প্রোভিজন ফর ন্যাশনাল এমরজেন্সি ত্যাশনাল এমরজেন্সি কেউ আর্টিকল

জম্মু কাশ্মীৰ ষ্টেট লেজলেট আছে হাজ এ টেন ইয়ৰ অফ ত জম্মু কাশ্মীৰৰ যি ৰ লেজিছলেট আছে তাৰ টাইম পিৰিয়ড কেতিয়ে বৰষ না ছ বৰষ নেক্সট কোৱশ্চন দিলে ক' না আপইণ্টমেণ্টছ ফৰ অল ইণ্ডিয়া চৰ্ভি আই ত' অল ইণ্ডিয়া চৰ্ভিছৰ আপইণ্টমেণ্ট কি কৰিেচেণ্ট কৰি থাকে তাৰপৰা নেক্সট কোৱেশ ক'ত না দ

আমি বামন গ্ৰহ ৰূপে বেচিত কৰিছে ন প্লুটো কু তাৰ নেক্সট কোচ্চন দিলে ক' না ৱাট ইজ দ নেম অফ দ্ৰপিকা চাইক্ল'ন ইাইনা চি তাইনা চিৰে যি ট্ৰপিকা চাইক্লন হৈছিল আমি টাইফন বুলি কৈ থওঁ তাৰপৰা নেক্সট কোৱেশ দিলে ক' ন হিম ইজ এগজাম্পল অফ তিময়ে ক' গোটেই ফ'ল্ড মাউণ্টেন তাৰপৰা নেক্সট কোৱশ্চন দেখিবা কোন শয়ে অথানব্বৈ দিলে ক' না দার্জেষ্ট ইগেসন কেনাল ইন ইন্ডিয়া ইজ তোমার যে ইন্ডিয়ার লার্জেষ্ট ইগেসন কেনল কেউঠার না ইন্দির গান্ধী কেন তা নেক্স কোয়েশন দিল কো না নেম দ সাই্টিস হু ফার্স্ট ডিক্লে আর্থ রিভলভস আরাউন্ড দ সৌ সাইটি কেউ বৈজ্ঞানিক প্রথমে ইয়ে কোণ না পৃথিবী সূর্য চারিপটে বুলুচি তো কি না কপর নিকস তো এ লা মানে आज शहेटी इंपोर्टाट क्वेश्चन आप पूर्वर आम जो शहेट डिस्कसन करूँ जो मैंने देखी ना निश्चित भावे से भिडियो देखी निखा ने तो नेक्स्ट क्लास जय हिंद बंधु